হয় খিলঞ্জীয়াৰ সংজ্ঞা কি কোনসকলক অসমৰ খিলঞ্জীয়া বুলি ধৰা হ'ব এই বিষয়টোক লৈ বিগত কংগ্ৰেছ চৰকাৰৰ শাসনকালতো এই বিষয়টোক লৈ খুবেই চৰ্চা হৈছিলে তাৰপিছত পুনৰ শেহতীয়াকৈ বিধানসভাৰ অসম বিধানসভাৰ মজিয়াত এই বিষয়টোক লৈ চৰ্চা হৈছে খিলঞ্জীয়া কোনসকল হিমন্ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই এই ক্ষেত্ৰত বৰ্ণনা দাঙি ধৰিছে ইয়াৰ উপৰিও খিলঞ্জীয়াৰ বাবে যি এখন আঁচনি বসুন্ধৰা মিছন বসুন্ধৰা আঁচনি সেই আঁচনি সন্দৰ্ভতো মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাষ্য আগবঢ়াইছে ইয়াকে লৈ বৰ্তমান বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কোনে কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সেই বিষয়ে আমি শিৱসাগৰতো দল সংগঠনমে আমি দল সংগঠনৰ পৰা জানিব বিচাৰিম মোৰ কাষত বৰ্তমান আছে এয়া জাতীয় সংগ্ৰামী সেনা অসমৰ অসমৰ সভাপতি চিটু বৰুৱা অনুসূচিত জাতি ছাত্ৰ সন্থাৰ মৃদুল আছে এ আটাচুৰ শিৱসাগৰ জিলা সভাপতি পাৰ্থ গগৈ আছে অসমীয়া যুৱ মঞ্চৰ ৰিদ্বীপ ডেকা আছে তেওঁলোকৰ সকলোৰে পৰা আমি ভাষ্য ল'ম পোনপ্ৰথমে চিটু বৰুৱাৰ ওচৰলৈ আহিব বিচাৰিছো কি ক'ব এই সন্দৰ্ভত ন প্ৰথম কথা হৈছে খিলঞ্জীয়া সংজ্ঞা কেতিয়া নিৰূপণ কৰা হ'ল সেই কথাটো অসমবাসীকে জানিব লাগিব মুখ্যমন্ত্ৰী মহোদয়ে খিলঞ্জীয়া বুলি কৈ দিলে নহ'ব নহয় খিলঞ্জীয়া সংজ্ঞাটো নিৰূপণ কেতিয়া কৰা হ'ল বা অসম খিলঞ্জীয়া সংজ্ঞাটো নিৰূপণ কৰাৰ আগতে অসমৰ জনতাৰ মতামত লোৱা হৈছিলে নাই লোৱা এই কথাখিনি প্ৰথম বছৰ আমি জানিব লাগিব দ্বিতীয় কথাটো হৈছে যে বসুন্ধ আঁচনিত যিটো কথা কোৱা হৈছে যে খিলঞ্জীয়া মানুহক মাটি পট্টা দিয়া হ'ব মই এতিয়া সুধিব বিচাৰিছোঁ যে খিলঞ্জীয়া মানে আমাৰ অনা অসমীয়া বহিৰাগতসকলক মুখ্যমন্ত্ৰী মহোদয় খিলঞ্জীয়া বুলি মতামত আগবঢ়াব বিচাৰিছে নেকি কাৰণ আপুনি আজি মন কৰিব আজি অসমত আমাৰ খিলঞ্জীয়া মানুহৰ বা থলুৱা মানুহখিনিৰ যিমানখিনি ভূমি আছে বা ভূমি পট্টা আছে তাতকৈ অধিক কিন্তু অনা অসমীয়া বহিৰাগত মানুহখিনি আছে এইখিনি এটা কথা ক' ক'ব বিচাৰিছোঁ মুখ্যমন্ত্ৰীয়েটো কালি স্পষ্টকৈ কৈছে যিসকল এশ বছৰো আগ পূৰ্বেই অসমলৈ আহিছিলে মৰাণ মটক কোচ কলিতা আহোম মিচিং বড়ো ৰাভা এইসকলক তেওঁলোকে তেওঁক খিলঞ্জীয়া বুলি উল্লেখ কৰিছে কিন্তু ঊনৈছশ পঞ্চাছ চনত অহাই হওক বা ঊনৈছশ ত্ৰিছ চনত অহাই হওক বা বাংলাদেশ গঠন হোৱাৰ সময়ত হোৱাৰ অহা সময়ত ঊনৈছশ এসত্তৰ চনত অহা লোকেই হওক তেওঁলোকক কিন্তু এই মিছন বসুন্ধৰ আঁচনিয়ে সাঙুৰি নলয় বুলি কৈছে নাই ঠিক আছে মানি লৈছো যে এশ বছৰ আগতে অহা মানুহখিনিক বসুন্ধ আঁচনিৰ জৰিয়তে খিলঞ্জীয়া মানুহখিনিক ভূমি পত্টা দিয়া হ'ব মই আপোনালোকৰ সংবাদ মাধ্যমৰ আগত মই দুটা সৰু সৰু উদাহৰণ দিব বিচাৰিছোঁ আমাৰ শিৱসাগৰ জিলাৰ ডিম পথাৰত দুহেজাৰ এঘাৰ চনত কংগ্ৰেছ চৰকাৰ থাকোঁতে ৰাজীৱ গান্ধী সমবায় বিশ্ববিদ্যালয়ৰ নিৰ্মাণৰ নামত ষাঠিটা খিলঞ্জীয়া পৰিয়ালৰ দুশ পঞ্চাছ বিঘা মাটি অধিগ্ৰহণ কৰা হৈছিলে আৰু সেই মানুহখিনি সৰহসংখ্যক আহোম সম্প্ৰদায়ৰ মানুহ সেই মানুহখিনি কিন্তু আজিলৈকে একথা মাটি তেওঁলোকে পতা নাপালে আজিও তেওঁলোকে বসুন্ধ আঁচনিত কিন্তু এপ্লাই কৰিছে কিন্তু এপ্লাই কৰি চাকল অফিচলৈ যাওঁতে যাওঁতে চেণ্ডেল ক্ষয় গৈছে কিন্তু সেই মানুহখিনি আজিলৈকে একথা মাটি পতা নাপালে পুৰণি পুখুৰী পাৰলৈ আপুনি যাওক পুৰণি পুখুৰী পাৰলৈ যাওক তাত কৈবত সম্প্ৰদায়ৰ কেইবাটাও পৰিয়ালে অস্থায়ী শিবিৰত বছৰ বছৰ ধৰি বসবাস কৰি আছে আজি সেই মানুহখিনিয়ে একথা মাটি পতা নাপালে কি কাৰণে পোৱা নাই আজি যে আমাৰ খিলঞ্জীয়া মানুহখিনিয়ে যে একথা মাটি পতা পাবৰ কাৰণে যে চাকুল অফিচলৈ দৌৰা দৌৰি কৈ থাকিবলগীয়া হয় চেণ্ডেল ক্ষয় যায় কিন্তু ঘৰতে বহি কিন্তু ঘৰতে বহি অনা অসমীয়া বা বহিৰাগতসকলে কেনেকে মাটি পতা পায় এই প্ৰশ্নখিনি উত্তৰ মন্ত্ৰী মহোদয়ে দিব লাগিব তেওঁ কৈছে খিলঞ্জীয়া মানে ভূমি ভূমি পত্টা দিব আমি ভাল পাইছো কিন্তু আহোমসকল খিলঞ্জীয়া নহয় নেকি কৈৱতসকল খিলঞ্জীয়া নহয় নেকি যদি আহোমসকল আৰু কৈবতসকলক তেওঁ মাটি পতা দিয়াৰ যিটো কথা কৈছে যদি তেওঁ মাটি পতা দিয়া দিবলৈ বিচাৰিছে বা দিলো বুলি কৈছে তেতিয়াহ'লে শিৱসাগৰত থকা পুৰণিমুখীৰ পাৰত থকা অষ্টায়ীপত থকা কৈৱত সম্পদৰ মানুহখিনিয়ে বা আপুনি ৰাজীৱ গান্ধী সমব বিশ্ববিদ্যালয় স্থাপনৰ নামত যিসকলৰ মাটি ইতিমধ্যে অধিগ্ৰহণ কৰা হৈছিলে তেওঁলোকে আজিলৈকে কি কাৰণে একথা মাতি পতা নাপালে এই কথাটো মুখ্যমন্ত্ৰী মহোদয়ে কব লাগিব গতিকে কেৱল মাত্ৰ নিৰ্বাচনী কেন্দ্ৰিক বা ৰাজনীতি লাভালাভৰ কাৰণে কথাবিলাকো লাগিল আমি মানি ললওঁ কেৱল ৰাজনৈতিক হলে নহব কি কব চাওক কালি যিখিনি কথা কৈছে তেওঁ জাতি জনগোষ্ঠীৰ যি সংজ্ঞাৰ কথা কৈছে বা জাতি জনগোষ্ঠীক বসুন্ধ আঁচনিত যি অগ্ৰাধিকাৰ দিয়াৰ কথা কৈছে সেইখিনি আমি নাই কৰিব নোৱাৰো যিহেতু যিখিনি তেখেতে কৈছে যে মৰাণ মটকৰ পৰা আদি কৰি কৈৱৰ্ত চুটিয়াৰ পৰা আদি কৰি যিসকলৰ কথা কৈছে সেইখিনি হয় আৰু কোনোবা কোনোবা থাকি গৈছে সেইখিনিও মন্ত্ৰী মহোদক মই বিবেচনা কৰিবৰ কাৰণে অনুৰোধ জনাম কিন্তু মিছন বসুন্ধৰত প্ৰকৃততে অফিচ অফিচসকলে মুখ্যমন্ত্ৰী কোৱা ধৰণে কামখিনি হৈছে নে তাকো এটা তদন্ত কৰিবৰ কাৰণে মই অনুৰোধ জনাইছোঁ কি ক'ব নিশ্চয়কৈ যোৱাকালি বিধানসভাত অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে খিলঞ্জীয়াৰ পবিত্ৰ বিস্তাৰপত ক'বলৈ গৈ যি ধৰণে তেখেতে অসমত বসবাস কৰা পুৰণি যিসমূহ খিলঞ্জীয়া প্ৰকৃতাৰ্থত জনগোষ্ঠীৰ সৰু সৰু জনগোষ্ঠীসমূহ আছে সেইসমূহক পতা দিয়াৰ কথা কৈছে তেওঁ এইটো কথা উল্লেখ কৰিছে যে এই বসুন্ধৰা আচলতে ভূমিহীন লোকৰ বাবে নহয় তেওঁ কৈছে যে বসুন্ধৰা অসমত পুৰণি যিসমূহ খিলঞ্জীয়া তেওঁ তেওঁ নামাকৰণ কৰিব বিচাৰিছে সেই খিলঞ্জীয়াসকলক প্ৰকৃতাৰ্থত পতা দিব বিচাৰিছোঁ গতিকে আমি ভাবিছোঁ যে এইটো আমি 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 আদৰণি জনাইছোঁ এইটো আমি ক্ষেত্ৰত সমৰ্থন জনাইছোঁ কিন্তু ইয়াৰ সমান্তৰালকৈ যদি অসমত খিলঞ্জীয়া পবিত্ৰ বিস্তাৰ কৰিবলগীয়া কথাটো তেওঁ চিন্তা প্ৰকৃতাৰ্থত কৰিছে তেতিয়াহ'লে আমি এটা কথাই নিশ্চয়কৈ আমি কম যে অসমত জনজাতিকৰণ প্ৰদান কৰক জনগোষ্ঠীক জনজাতিকৰণ প্ৰদান কৰক আৰু জনগো জনজাতিকৰণ প্ৰদানে অসমৰ ভৱিষ্যত সুনিশ্চিত কৰক আমি এইটো কথাকে আমি ক'ব বিচাৰিছো কি ক'ব খিলঞ্জীয়া সুৰক্ষিত কৰি ৰখাৰ কথাকৈ চৰকাৰলৈ অহা হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনৰ যি বসুন্ধৰা আঁচনিক আচলতে আমি নিশ্চিতভাৱে আমি সমৰ্থন জনাইছোঁ কিন্তু এটা কথা চাওক ইতিমধ্যে কৈছে উপৰোক্ত বক্তাসকলে বা এই কথাত আমিও ক'ম যে এই বসুন্ধৰা আঁচনিৰ গইনালৈ অনা অসমীয়া বা অখিলঞ্জীয়া লোকসকলে যাতে কেৱল মাত্ৰ সুবিধা নাপায় তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই ৰাজ্যৰ মুখ্যমন্ত্ৰী মহোদয়ক বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ হয় এই সন্দৰ্ভত এই সংগঠনসমূহৰ প্ৰতিনিধিসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু কেৱল যাতে নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি যাতে বিধানসভাৰ মজিয়াত এই বিষয়টো আলোচনা নহয় বাস্তৱত যাতে খিলঞ্জীয়াসকলৰ স্বাৰ্থ সুৰক্ষিত হয় তেওঁলোকৰ ভূমি অধিকাৰ ৰাজনৈতিক অধিকাৰ সুৰক্ষিত হয় মিছন বসুন্ধৰা আঁচনিৰ যাতে প্ৰকৃত খিলঞ্জীয়াসকলে সঁচা অৰ্থত লাভ কৰে কেৱল ভাষণৰ ফুলজাৰী হৈ যাতে নৰয় তাৰ বাবে সকলোৱে দাবী জনাইছে অসম চৰকাৰৰ প্ৰতি